গুড মর্নিং বন্ধুসকল, আৰু এটা মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আৰু বন্ধুসকল, এতিয়াতো লাহে লাহে গৰম গৈছে আৰু ছেপ্টেম্বৰ মাহৰ পৰাই পূজা চূজা কিবা কিবি আৰম্ভ হৈ যায়। গণেশ পূজাটো গ'লেই, এতিয়া বিশ্বকৰ্মা আহি আছে অক্টোবৰত, তাৰপিছতে দুৰ্গা পূজা, তাৰপিছতে কালী পূজা, লক্ষী পূজা, তাৰপিছতে সৰস্বতী পূজা আৰু বিভিন্ন ধৰণৰ এনেকুৱা বাৰ মাহেতো পূজা চলিয়ে থাকে। তথাপিও এই তাৰমানে ঠাণ্ডাকেইদিনততো বিশেষকৈ পূজাবিলাক আৰম্ভ হয় ন, তো মনৰ ফূৰ্তি লাগে। তো আমি এটা কথা লক্ষ্য কৰিছোঁ যে এই পূজাবিলাক যে আমি পাতোঁ, পূজাবিলাকত যিবিলাক মূৰ্তি আমি ব্যৱহাৰ কৰোঁ, এই মূৰ্তিবিলাক কেনেকৈ বনায়, ক'ত বনায়, কি কৰে, ক'ত বনাইছে চাগে আপোনালোকে আশে পাশে ঘৰৰ ওচৰতো দেখিছে চাগে আছে। কিন্তু তো পূজাত যিখিনি ব্যৱহাৰ কৰে মূৰ্তি, সেই মূৰ্তিখিনিনো কেনেকৈ বনোৱা হয় তাকে অকণমান আজি চাবলৈ যাওঁ। তো বলক আমি গৈ আছোঁ, আজি এই ভিডিঅ'টোত আপোনালোকে স্পেচিয়েলি এই বস্তুটোৰ ওপৰতে দেখা পাব। বলকচোন আহক, ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। চ' মই আহি পালোঁ সেই জেগাখিনিত আৰু য'ত মানে এতিয়া মূৰ্তি চুৰ্তি বনাই কৰি আছে। তো আপোনালোকে চাওক, এই এইটো সি কিমান ধুনীয়াকৈ চাওক মূৰ্তি, একদম ইমান মজাকৈ মূৰ্তিবিলাক বনাই আছে। তো ভিতৰত চাওঁগৈ আৰু বহুত মূৰ্তি আছে এনেকৈ বনাই কৰি আছে এই জেগাটোত। সৰুৰ পৰা দেখি আছোঁ কিন্তু আমি ভবা নাই কেতিয়াও যে তেওঁলোকে চাওক এইবিলাক বনোৱাৰ কাৰণে আমি আজি পূজা পাতিব পাৰিছোঁ। তো এইপিনে মই সোমাই চাওক ভিতৰত কিমান, আৰু ৰিচেণ্ট এতিয়া চাওক এই বিশ্বকৰ্মা পালেহি। তো বিশ্বকৰ্মাৰ মূৰ্তি ইয়াত চাওক ইমান ধুনীয়াকৈ কালাৰিং, একদম ৱাও, কি মজাকৈ বনাইছে। আৰু প্ৰথম বোলে ইয়াত বোলে ফাৰ্মাবিলাক বনাই লয়, এনেকৈ দেখিছেনে এই ফাৰ্মাবিলাক বনাই লয়। আৰু এই ফাৰ্মাবিলাক বনোৱাৰ পিছতহে খেৰ চেৰ দি মাটিৰ আকাৰ দিয়ে। আৰু যিবিলাক মাটি, সেই মাটিবিলাক কিছুমান বাহিৰৰ পৰা আনে, কিছুমান ইয়াৰো হয়, আৰু মাটিৰ কোৱালিটি থাকে, আৰু কিছুমান ইয়াত বোলে কেমিকেল মিক্স থাকে, নহ'লে মাটিটো ফাটি যাব যে, সেইটো কাৰণে তেওঁলোকে মানে বিভিন্ন মানে বস্তু মিক্স কৰি পিনেহে এই মানে মূৰ্তিখিনি বনোৱা হয়। তো ইয়াত বৰ্তমান এতিয়া বিশ্বকৰ্মা 17 তাৰিখে পালেহি, সেইটো কাৰণে এইখিনি হ'ল বিশ্বকৰ্মাৰ মূৰ্তি। আৰু তাৰপিছত দুৰ্গা পূজা, তাৰপিছত কালী পূজা, তাৰপিছতে সৰস্বতী পূজা, তাৰপিছতে আৰু ভিতৰত কি কি আছে এইপিনে, তো এয়া চাওক বহুত বিভিন্ন ধৰণৰ মূৰ্তি আছে। কাৰণ বিশেষকৈ দুৰ্গা পূজাৰ সময়ততো আপোনালোকে জানে বহুত কেইজনৰ মূৰ্তি লাগে। এয়া চাওক কিমান ভিতৰত বনাই কৰি থৈ দিছে। তো চবেই এইবিলাক চাগে অৰ্ডাৰ দিয়া হৈয়ে গ'ল, এইবিলাক চব অৰ্ডাৰ দিয়া, বিশেষকৈ এইবিলাক স্পেচিয়েলি বিশ্বকৰ্মা চাওক, চব বিশ্বকৰ্মা, কৃষ্ণ বাপ্ৰভু। তো এয়া বিশ্বকৰ্মাৰ হয়, আৰু দুৰ্গা আছে, দুৰ্গাৰ লগততো বাকী যিমান আছে গণেশ বাবা, লক্ষী, পাৰ্বতী, এইবিলাক চাওক এয়া বনাই বনাই ঢাকি ঢাকি থৈ দিছে, সম্পূৰ্ণ হোৱা নাই এতিয়ালৈকে। এয়া চাওক এয়া অসুৰ, একদম চাওক ইমান ডাঙৰ ডাঙৰ ধুনীয়াকৈ বনাই কৰি থৈ দিছে, চাওক ক'তো ফাটা নাই। প্ৰথমে ইয়াত দেখিছেনে খেৰ দি কেনেকৈ বনাই লয় আকৃতিটো, আকৃতিটো বনাই লৈ ইয়াত মানে মাটিয়ে মানে পূৰা লেপি দিয়ে, লেপি দিয়াৰ পিছত লাহে লাহে তাৰপিছত এনেকৈ মানে পূৰা চাইজত আহি যায় আৰু। তো এয়া চাওক এইখিনি বেছিভাগ মানে বিশ্বকৰ্মাৰে আছে, আৰু ৰিচেণ্ট এতিয়া বিশ্বকৰ্মা আৰু তেখেতসকলে কালাৰ চালাৰ কৰি আছে ইমান ধুনীয়াকৈ। এই চাওক, তো এনেকৈ পূৰা সৰস্বতী পূজালৈকে বিভিন্ন ধৰণৰ পূজা আহিয়ে থাকে, কিবা নহয় কিবা পূজা বাৰ মাহে। তো এনেকৈ তেওঁলোকে বনাই কৰি আছে। প্ৰথমবাৰ এনেকৈ ঘৰৰ ওচৰত থাকিও মানে ভিডিঅ' বনাব পৰা অহা নাছিলোঁ। তো ভাবিলোঁ আজি অকণমান সৰু ভিডিঅ' এটা মানে আপোনালোকক দেখাওঁগৈ। তো এইবিলাক চাওকচোন কেনেকুৱা, চাওক এইবিলাক মিহি কৰিলে দেখিছেনে, ইয়াত খালি জাষ্ট ৰং চং দিবলৈহে বাকী আৰু। চাওক ৱাও, অসুৰ চাওক, এয়া সিংহটো চাওক, এইটো মহটো চাওক, আৰু এইপিনে কমপ্লিট চাওক এয়া মানে দুৰ্গা পূজাৰ কাৰণে ৰেডি হৈ আছে। তো আমাৰ কাৰ্বি আংলঙৰ লগত কমচে কম 25-26খনমান হয়, সেই 25-26খনৰ মানে যিমানখিনি পাৰে ইয়াত বনাই আছে দিনে ৰাতিয়ে তেওঁলোকে। এয়া গণেশ বাবা চাওক, গণেশ বাবাটো ৰেডি হ'লেই কালাৰ চালাৰ দি কৰি ইমান ধুনীয়াকৈ বনাইছে, চাওক ৱাও। এইটো চাওক চেৰু, চাওক ইমান ধুনীয়া চেৰু আহি গ'ল, ৱাও। তো চেৰুৱেও চাই আছে, আৰু চাওক মা দুৰ্গাৰ এতিয়া বৰ্তমান দুৰ্গা দেৱীৰ পূৰা ওপৰতে হ'ব না গোটেইখিনি, সেইকাৰণে তেওঁলোকে দুৰ্গাৰ ওপৰত বিশেষ স্পেচিয়েল বনাই আছে। আৰু লগতে ইয়াৰ পিছত কালী পূজা আহিব, তাৰপিছতে এইপিনে চাওক কালী এয়াও আছে, সৰস্বতী পূজা আছে, তাৰপিছতে শিৱৰাত্ৰি আছে, বহুত আছে, বহুতখিনি মূৰ্তিয়ে তেওঁলোকে এনেকৈ বনায়। তো কালাৰ আছে, সেইবিলাক কালাৰ দি বনোৱা হয়। তো বিশেষ তেওঁলোকৰ পৰা মানে কিবা কোৱা মানা হৈ আছে, সেইটো কাৰণে মই নিজেই মানে যিমানখিনি পাৰোঁ অকণমান আপোনালোকক দেখাইছোঁ। তো এয়া চাওক ইমান সৰু সৰুকৈও বনাইছে মানে বিভিন্ন ধৰণৰ, চবতকৈ বেছি ভাল লাগিছে মানে আমাৰ বিশ্বকৰ্মাৰ, বিশ্বকৰ্মাৰ এতিয়া 17 তাৰিখে পালেহি। চব এইবিলাক অৰ্ডাৰৰ বস্তু চাগে নহয় জানো দাদা, চব অৰ্ডাৰ। মূৰ্তি বনাওঁতে আপোনাৰ কিমান মান দিন লাগে চাগে, মানে ডাঙৰ এটা? সপ্তাহ 10 দিনত হৈ যায় ন, একদম ডাঙৰ, একদম মস্ত ডাঙৰটো যিটো দুৰ্গা মাৰ, এইটোতো 15 দিনমান লাগে, একবাৰতে বনোৱা নহয়। অকে, মানে কন্টিনিউ যদি বনায় মানে 10-15 দিনত হৈ যায়? এইটো আপুনি বনাব নোৱাৰিব, কাৰণ কন্টিনিউ বনোৱা বস্তু নহয় এইটো, মানে শুকাব লাগিব ন, শুকাব লাগিব, এটা এটাকে পাৰ্ট পাৰ্টকে বনাব লাগিব, মানে নেচাৰেলত শুকাব লাগিব, এইটোতো মানে আৰ্টিফিচিয়েল কিবা নহয়, নাইটো যে শুকাব। হয় হয় হয়। আৰু এইটো সৰুটো কিমান দিন লাগিব? এইটো 2 দিন লাগে, 2 দিনত হৈ যায় ন, ৱাও ইমান ধুনীয়া লাগিছে সৰুটো। এইবিলাক চাগে মানে ঘৰত নিব কাৰণে চাগে বিশ্বকৰ্মা নহয় জানো, ইমান ধুনীয়া লাগিছে এইটো চাওক, ইমান সৰু বিশ্বকৰ্মা মূৰ্তি এইটো বনাই আছে তেওঁলোকে। এইবিলাকৰ ৰেট কিমানৰ পৰা কিমানলৈকে থাকে? এইটো সৰুটোৰ দাম কিমান হ'ব চাগে এতিয়া? 400 টকা। আৰু একেবাৰে ডাঙৰ দুৰ্গাৰ যিটো একদম সবতকৈ ডাঙৰ, এইটোতো বস্তু বাহিনীৰ ওপৰত কথা, যোনে যেনেকৈ লয় আৰু। হয় হয় হয়। তথাপিও হায়েষ্ট কিমান, 40-50 হাজাৰ মানে বস্তুৰ ওপৰত কথা, যেনে কাপোৰ কানিবিলাক। হয় হয় হয়।
তো এয়া কারিগর কি ধুনিয়াকে কালার সালার দিয়ে আছে চাও তেওঁলোকে। তো এপিনে বিশ্বকর্মা আর নাই কম আমার ইয়াত কিমান মন মূর্তি বনোয়া হয়েছে দাদা কার্বি আংলঙর? আমার বিশ্বকর্মা বলেই নয় আর দুর্গা পূজা বিশ্বকর্মা তো বহুত হবো। কার্বি আংলঙর পুরা তো কব নি মরিয়াতে আছে আপনার 30টা মান আছে দেখুন 30টা। ওকে মানে এই আমার গোটে ডিফু এরিয়ার আর তো দেখি যে আপনাদের আমার ইয়াতেই 30টা আর বেলেগ জায়গা তো বেলেগ আর মূর্তি বনোয়া জায়গা তো আছে আমার এই স্পেশালি আমার অকমান ডিফু টাউনের মাজত হবো যখন মানে এই 30টার অর্ডার তেওঁলোকৰ আছে আর বিশ্বকর্মা তো কইলে আপনার বিশ্বকর্মা তো প্রত্যেক ঘরে ঘরে প্রত্যেক দোকানে দোকানে প্রত্যেক জায়গাতে আর ইমান ধুনিয়াকে কারিগরে এইবিলাক বনাই করে আছে। পূজা আহি পালেই এইটো কারণে পূজার এই মূর্তি সমূহনো কেনেকে বনায় তেওঁলোকে কি ধরনের আমি তো পূজা করো কিন্তু কত বনোয়া হয় কি করে আপনাদের কোনো গম নাপায় ন, তো সেইটো কারণে মই অকমান তাকে দেখাবলে ইয়ালেকে আহি গলো। সব মূর্তি মানে এয়া বিশ্বকর্মার মূর্তি ইমান ধুনিয়াকে তেওঁলোকে বনাইছে নহয় কি কম আর চুলে ভাল লাগে মানে ইমান সফট মানে একদম মাটির যদিও মানে ইমান সফট আর ধুনিয়াকে এনেকে ওসর পর সুই মানে আজিয়ে চাইছো মানে আগে পিছিয়ে মানে কেউ চুয়া নাছিল মানে কি বিশ্বকর্মা মূর্তি বহাইছে নে কি বহাইছে বিশ্বকর্মা পূজা ঘরতে পাতে নে কত পাতে? ঘরতে পাতে না। ওকে গাড়ি আছে? গাড়ি আছে। ও সেইটো কারণে তো কেনেকুৱা লব সব ইমান ধুনিয়া ধুনিয়া বনাই থৈ দিছে দেখিছে নাই? চাই আছো তাকে। তো এওঁলোক দেখিছে এতিয়া বুক কৰিবলৈ আহিছে বিশ্বকর্মা মূর্তিটো ঢেৰ ইয়াত মানে যিমান পাৰে আপোনালোকে বুক কৰিব পাৰিব কিন্তু ডাঙৰ ডাঙৰ দুর্গা মাৰ মূর্তিহে মানে বুক কৰিবলৈ মানে বহুত টান আৰু কাৰণ ইয়াত কি বনাই আছে চাওক ইমান ধুনীয়াকে এটা লাস্টত মানে পলিশ করা নিচিনা করে আছে গণেশ বাবা। এইটো কি লাস্ট মানে কি বলি কয় ফিনিশিং দি আছে এটা? ফিনিশিং দি আছে ন? ওকে তুমি কিমান দিনৰ পৰা কৰি আছা ইয়াত? দুই মাহমানৰ পৰা ন? এইটো কি একবাৰ এনে মায়াৰ পিছত শুকাই গলে পিছত কালাৰ কৰিব আৰু ন? কালাৰ কৰি কাপোৰ চাপোৰ পিন্ধাই দিব আৰু এতিয়া ৰাতিপুৱা ৰদত দিয়ে আবেলি শুকাই আকৌ ভিতৰত লৈ যাব আৰু। এইটো এটা বনাওঁতে কিমান সময় লাগে? 3-4 দিন লাগি যাব। 3-4 দিনত হৈ যায় কমপ্লিট? ওকে ওয়াও। তো এয়া সরস্বতী মূর্তি এগিটা এয়া গণেশ বাবা তো এইপিনে কার্তিক লক্ষ্মী গোটেইখিনিয়ে ইয়াত মানে রেডি করবলগিয়া হয় দুর্গা পূজার সময় মানে। তো ইমান ধুনিয়াকে বনাই আছে সব লাস্ট ফিনিশিং দি আছে আর এবার শুকাই গেলে আর মানে ইয়ার পিছন কালারিং করব আর। তো এটা এটা আসলে সর ভিডিও যেটা আমি দুর্গা পূজার যেখানে মূর্তি ব্যবহার করো সেই মূর্তিখিনি কেনেকে বনায় তাকে অকমান আপনাদের আজি দেখাবলে আইছিল। আশা করি ভিডিওটো চাই আপনাদের যদি ভাল পাইছে লাইক শেয়ার আর কমেন্ট করব আর একটা নতুন ভিডিওর সঙ্গে খুব সোনকালে পূজা এটা আহি আছে দুর্গা পূজা যিমানখিনি পারো আপনাদের দেখাবলে চেষ্টা করিম। থ্যাংক ইউ, বাই বাই, জয় অসম, জয় বিশ্বকর্মা। ভাল লাগিলে দেই দাদা, মজা।